প্ৰাকৃতিক সম্পদৰে ভৰপূৰ কাৰ্বি আংলং জিলাৰ বিভিন্ন সম্পদৰ ওপৰত চুবুৰীয়া ৰাজ্য তথা চুবুৰীয়া জিলাসমূহৰ সেন চকু সৰ্বজনপ্ৰিয়। কিন্তু তাৰ মাজতে পশ্চিম কাৰ্বি আংলং আৰু মেঘালয় সীমান্তত সৃষ্টি হ'ল উত্তেজনা। সীমান্তত পশ্চিম কাৰ্বি আংলং আৰক্ষীয়ে বিঅপি অৰ্থাৎ বৰ্ডাৰ আৰ্ট পোষ্ট স্থাপন কৰাক কেন্দ্ৰ কৰি মেঘালয়ৰ ৰাইজে সৃষ্টি কৰে উত্তেজনাময় এক পৰিস্থিতিৰ। যোৱা 11 জুনত জিৰিক কিংডিং আৰক্ষী থানাৰ অন্তৰ্গত উমখ্ৰিমিক গাঁৱত অসম আৰক্ষীৰ এটা বৰ্ডাৰ আৰ্ট পোষ্ট স্থাপন কৰিছিল পশ্চিম কাৰ্বি আংলং আৰক্ষী তথা প্ৰশাসনে। কিন্তু অসমৰ ভূমিতে সংস্থাপন কৰা সীমান্ত উপ আৰক্ষী চকী এতিয়া উঠাই দিবলৈ ওলাই আহিল মেঘালয়ৰ ৰাইজ আৰু প্ৰশাসন, আৰু এয়া তাৰেই দৃশ্য। আৰক্ষী প্ৰশাসন নহয়, স্থানীয় ৰাইজে নিজেই অসমৰ মাটিতে থকা এই আউটপোষ্টটো উঠাই নিবলৈ বাৰে বাৰে হেঁচা প্ৰদান কৰিলে জিলা প্ৰশাসনক, অৰ্থাৎ কাৰ্বি আংলং জিলা প্ৰশাসনক। আনকি পৰিস্থিতি ইমানেই উত্তেজনাময় আছিল যে পৰৱৰ্তী সময়ত কাৰ্বি আংলং প্ৰশাসনে নিজেই আৰক্ষী চকীটো ভাঙি সকলো বস্তু গাড়ীত উঠাই নিবলৈ বাধ্য হয়। বিগত বহুদিনৰ পৰা পশ্চিম কাৰ্বি আংলং আৰু মেঘালয়ৰ মাজত চলি আছিল সীমা বিবাদ। কিন্তু অসমৰ মাটিত স্থাপন কৰা বৰ্ডাৰ আউটপোষ্ট মেঘালয়ৰ হেঁচাত উঠাই নিয়া কাৰ্যই এতিয়া সকলোকে স্তম্ভিত কৰি তুলিছে। পশ্চিম কাৰ্বি আংলঙৰ পৰা মাইনু বৰাৰ ৰিপৰ্ট, মিৰৰ অফ আসাম।